नमस्कार बंधु बान्धवी सकलोके मोर यूट्यूब चेनेल स्वागतम जानाइछो। आपोनालोक सकलोरा बाबे एटी भाल खबर, अहोम सरकारे नतुनकै लखिमपुर मेडिकल कलेज एंड हस्पिटलत 79 टा पद मुकलि करि दिसे आरो ए पद खमुहर अनलाइन एप्लाई 12 मेर पर आरम्भ हबो आरो यार अन्तिम तारिख होइसे 27 मे। आपोनालोके www.dme.assam.government.in गय ए एप्लाई खमु करिबो पारिबो। ते होइसे अकाउंट असिस्टेंट, तार बाबे डिग्री हले हल जिकोनो स्ट्रीमर पर डिग्रीधारी हबो लागिबो आरो एबसर कम्पिउटार डिप्लोमा थाकिबो लागिबो। केशियारर बाबेओ बिकम लागिबो आरो एबसर कम्पिउटार डिप्लोमा थाकिबो लागिबो। ता लयार डिविजन असिस्टेंट, कम्पिउटार अपारेटर काम क्लार्क, डिटिपि अपारेटर, एखमहर बाबे डिग्री लागिबो आरो एबसर कम्पिउटार डिप्लोमा थाकिबो लागिबो। स्टेनोग्राफारर बाबे लागिबो डिग्री लागिबो आरो डिप्लोमा लागिबो, आपोनार स्टेनोग्राफारर डिप्लोमा लागिबो आरो एबसर कम्पिउटार डिप्लोमाও লাগিব। আৰু ড্ৰাইভাৰৰ বাবে এইচএলসি পাছ অৰ্থাৎ মেট্ৰিক পাছ হ'ব লাগিব আৰু যি ড্ৰাইভিং লাইসেন্সো লাগিব। নাম্বাৰ 7, ষ্ট'ৰ কিপাৰ কাম, ক্লাৰ্ক কাম, কম্পিউটাৰ অপাৰেটৰ, যাৰ বাবে যোগ্যতা লাগিব, ডিগ্ৰী থাকিব লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্লোমাও থাকিব লাগিব। নাম্বাৰ 8 হৈছে ৰেকৰ্ড কিপাৰ কাম, ক্লাৰ্ক, কম্পিউটাৰ অপাৰেটৰ, যাৰ বাবে আপোনালোকৰ ডিগ্ৰী লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্লোমা লাগিব। নাম্বাৰ 9 হৈছে ৰেকৰ্ড ক্লাৰ্ক, যাৰ বাবে ডিগ্ৰী লাগিব আৰু লগতে এবছৰৰ কম্পিউটাৰ ডিপ্লোমা থাকিব লাগিব। নাম্বাৰ 10 নম্বৰ পষ্টটো হৈছে ষ্টেটিষ্টিচিয়ান, যাৰ বাবে এমএছচি ইন ষ্টেটিষ্টিক্স হ'ব লাগিব, কম্পিউটাৰ নলেজো থাকিব লাগিব আৰু বায়োষ্টেটিষ্টিকেল ডাটা এনালাইচিছৰ এক্সপিৰিয়েঞ্চো থাকিব লাগিব। তাৰপিছত আহিছোঁ কোডিং ক্লাৰ্কলৈ। কোডিং ক্লাৰ্কৰ ডিগ্ৰী থাকিব লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা লাগিব। লাইব্ৰেৰী এছিষ্টেণ্ট, যাৰ বাবেও ডিগ্ৰী লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। কম্পিউটাৰ অপাৰেটৰৰ বাবেও ডিগ্ৰী লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। নাম্বাৰ 14 হৈছে ৰিচেপশ্যনিষ্ট, কাম ক্লাৰ্ক, যাৰ বাবে ডিগ্ৰী থাকিব লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। নাম্বাৰ 15 হৈছে লাইব্ৰেৰিয়ান, যাৰ বাবে ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স আৰু লগতে এবছৰৰ কম্পিউটাৰ ডিপ্ল'মাও থাকিব লাগিব। নাম্বাৰ 16 হৈছে ডিপুটি লাইব্ৰেৰিয়ান, যাৰ বাবে আপোনালোকৰ ডিগ্ৰী ডিপ্ল'মা ইন লাইব্ৰেৰী ছায়েন্স আৰু এবছৰৰ কম্পিউটাৰ ডিপ্ল'মাও লাগিব। ছ'চিয়েল ৱৰ্কাৰ নাম্বাৰ 17 হৈছে ছ'চিয়েল ৱৰ্কাৰ, যাৰ বাবে ছ'চিয়েল ৱৰ্কাৰৰ ডিগ্ৰীধাৰী হ'ব লাগিব। তাৰপিছত আছে মেডিকেল ৰেকৰ্ড অফিচাৰ, যাৰ বাবে ডিগ্ৰীধাৰী হ'ব লাগিব, লগতে মেডিকেল ৰেকৰ্ড টেকনিচিয়ান কোৰ্চৰ ওপৰত ডিপ্ল'মা থাকিব লাগিব। তাৰপিছত আছে ডকুমেণ্টেলিষ্ট, যিসকলৰ ডিগ্ৰীধাৰী হ'ব লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। ষ্ট'ৰ কিপাৰ কাম, ৰেকৰ্ড ক্লাৰ্ক, যিসকলৰ ডিগ্ৰীধাৰী হ'ব লাগিব আৰু এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। এই সকলোবিলাক পদৰ পে স্কেল হৈছে 14,000 to 60,500 আৰু লগতে গ্ৰেড পেও থাকিব। আৰু 18 বছৰৰ পৰা 38 বছৰ বয়সৰ অন্তৰ্ভুক্ত থকা ব্যক্তিসকলেহে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব আৰু এই পোষ্টসমূহ গ্ৰেড 3ৰ নন টেকনিকেল পোষ্ট। আজিলৈ ভিডিঅ'টো ইমানেই বন্ধুসকল, যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰক আৰু আগলৈও এনেধৰণৰ তথ্যসমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।